নমস্কাৰ সকলোকে সাইন্টিফিক টেম্পাৰামেন্ট চেনেললৈ আমি স্বাগতম জনাইছো নৱপ্ৰজন্মৰ বৈজ্ঞানিক উন্মেষ আপোনালোকে দেখি আছে শুনি আছে কিশোৰীসকলে কি চিন্তাধাৰা নতুন বিষয় লৈ পেলাই তেওঁলোকে প্ৰকল্প বা প্ৰাণীসমূহ প্ৰস্তুত কৰি আছে আৰু এনেদৰে আমাৰ পৰ্যায় চলি থাকিব আপোনালোকৰ মাজত যদি তেনেকুৱা ধৰণৰ কিবা ভিডিঅ' বা প্ৰকল্প দেখিছে আপোনালোকে সুন্দৰভাৱে আমাক পঠিয়াই থাকক আমি প্ৰত্যেকটো ভিডিঅ' বা প্ৰকল্প বা আৰ্হি আমি শিশুসকলৰ আপোনালোকৰ আগবঢ়াই আছো চাওকচোন এই কিশোৰীসকলৰ চিন্তা কিমান বৈজ্ঞানিক কিমান কাম কৰিব পাৰে আমিহে কৈ থাকোঁ আমি পিছপৰা কিন্তু আমাৰ প্ৰকল্পই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খলকনিৰ সৃষ্টি কৰে এয়া চাওকচোন নমস্কাৰ মই বৰষা ডেকা ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ 2011 চনৰ এগৰাকী অংশগ্ৰহণকাৰী সাইন্টিফিক টেম্পাৰামেণ্ট গ্ৰুপটোৱে যি এক প্ৰচেষ্টা হাতত লৈছে প্ৰকল্প কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ আৰু তাৰ বাবে তেওঁলোকে প্ৰাক্তন শিশু বিজ্ঞানী অথবা শিশু বিজ্ঞানৰ লগত জড়িত বিভিন্ন ব্যক্তিসকলৰ পৰা ভিডিঅ'সমূহ সংগ্ৰহ কৰিছে আৰু মই তেওঁলোকৰ এই প্ৰচেষ্টাক শলাগ লোৱাৰ লগতে আশা কৰোঁ যে এই ভিডিঅ'সমূহে বিজ্ঞানৰ প্ৰকল্প কৰিবলৈ আগবাঢ়ি অহা ছাত্ৰ ছাত্ৰীসকলক খুবেই উপকৃত কৰিব 2011 চনৰ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ মূল বিষয় আছিল ভূমি সম্পদ সমৃদ্ধিৰ বাবে ব্যৱহাৰ আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে সংৰক্ষণ মই এই মূল বিষয়টোৰ লগত সংগতি ৰাখি এটি প্ৰকল্প প্ৰস্তুত কৰিছিলোঁ আৰু মই প্ৰকল্পটিৰ নাম দিছিলোঁ সতেজক হিচাপে মাটিৰ ব্যৱহাৰ আৰু এই প্ৰকল্পটিৰ জৰিয়তে মই উদালগুৰি জিলাক প্ৰতিনিধিত্ব কৰিছিলোঁ আৰু এই প্ৰকল্পটিয়ে ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হৈছিল সেই বছৰ ৰাষ্ট্ৰীয় অনুষ্ঠানটি অনুষ্ঠিত হৈছিল ৰাজস্থানৰ জয়পুৰ নেশ্যনেল ইউনিভাৰ্চিটিত আৰু মই তাত গৈ প্ৰকল্পটি উপস্থাপন কৰাৰ সুযোগ লাভ কৰিছিলোঁ মই এই প্ৰকল্পটি বাছি লোৱাৰ মূল কাৰণ হ'ল আমি মাটিক বিভিন্ন ধৰণে ব্যৱহাৰ কৰোঁ মাটি হৈছে আমাৰ প্ৰাকৃতিক সম্পদ গতিকে মাটিৰ বিভিন্ন ব্যৱহাৰ আছে তাৰে অন্যতম এটি ব্যৱহাৰ হৈছে সতেজক হিচাপে মাটিক ব্যৱহাৰ কৰা আৰু এই সতেজক হিচাপে যি আমি মাটি ব্যৱহাৰ কৰোঁ এই ব্যৱস্থাটো বা এই প্ৰচেষ্টাটো অতি পুৰণি কালৰে পৰা আমাৰ দেশত বা আমাৰ অঞ্চলসমূহত প্ৰচলিত হৈ আহিছে ক'ব গ'লে ই এক পৰম্পৰাগত পদ্ধতি বা প্ৰচেষ্টা সেয়েহে মই এই প্ৰকল্পটি আৰম্ভ কৰিলোঁ দুখনমান গাঁও নিৰ্বাচন কৰি লৈ আৰু তাৰ পৰা তাতে কিছুমান জৰীপ কাৰ্য চলালোঁ আৰু সেই জৰীপ কাৰ্যসমূহৰ জৰিয়তে মই কিছুমান তথ্য আহৰণ কৰি ল'লোঁ সাধাৰণতে দেখা যায় আমাৰ গ্ৰাম্যাঞ্চলৰ লোকসকলে মাটিক বিভিন্ন ধৰণে ব্যৱহাৰ কৰে তাৰ অন্যতম সতেজক হিচাপে তেওঁলোকে মাটিক ব্যৱহাৰ কৰে গতিকে মই দেখিলোঁ যে গ্ৰাম্যাঞ্চলৰ লোকসকলে বিভিন্ন ধৰণে মাটিক সতেজক হিচাপে ব্যৱহাৰ কৰে সেয়েহে মই সেই নিৰ্বাচিত গাঁও দুখনলৈ গৈ তাৰ পৰা মই জৰীপ কাৰ্য আৰম্ভ কৰিলোঁ আৰু তাৰ পৰা গম পালোঁ যে তেওঁলোকৰ খেতি বাতিৰ কামতে হওক বা বিভিন্ন ধৰণৰ ঘৰুৱা কামত মাটিক বিভিন্ন ধৰণে সতেজক হিচাপে ব্যৱহাৰ কৰে বৰ্তমান সময়ত আমি সামগ্ৰীসমূহ সতেজক হিচাপে সতেজ কৰি ৰাখিবলৈ ৰেফ্ৰিজাৰেটৰ বা তেনেকুৱা ধৰণৰ মেচিন ব্যৱহাৰ কৰোঁ কিন্তু এই মেচিনসমূহৰ পৰা নিৰ্গত হোৱা বিভিন্ন গেছ যেনে ক্ল'ৰ'ফ্ল'ৰ'কাৰ্বন ইত্যাদি গেছে বায়ুমণ্ডল প্ৰদূষিত কৰাৰ লগতে গোলকীয় উত্তাপ বৃদ্ধি কৰাত বহুগুণে সহায় কৰে সেয়েহে আমি এই প্ৰকল্পটিৰ জৰিয়তে পৰম্পৰাগত কিছুমান পদ্ধতি লৈ মাটিক আমি সতেজক হিচাপে ব্যৱহাৰ কৰি নতুন ধৰণে চিন্তা চৰ্চা কৰি কিবা বস্তুসমূহ সতেজ কৰি ৰাখিবলৈ আমি কিবা নতুন পদ্ধতি বা প্ৰচেষ্টা উলিয়াব পাৰোঁ নেকি তাৰ এক প্ৰচেষ্টা হাতত লৈছিলোঁ গ্ৰাম্যাঞ্চলত যিহেতু বেছিসংখ্যক মানুহে খেতিৰ লগত জড়িত গতিকে তেওঁলোকৰ মাটিৰ লগত সম্পৰ্কটো খুব নিবিড় সেয়েহে তেওঁলোকে তেওঁলোকৰ শস্যসমূহ বহুদিনলৈ সতেজ কৰি ৰাখিবলৈ তেওঁলোকে মাটিৰ ব্যৱহাৰ কৰিছিল কেনেকৈ কৰিছিল তেওঁলোকে ধূলিৰ দৰে এটা সামগ্ৰী সাজিছিল ধূলি বুলি কয় সেই সামগ্ৰীটো বাঁহেৰে নিৰ্মাণ কৰে আৰু তাৰ ভিতৰত মাটিৰ লেপ দিছিল মাটিৰ লেপ দি তাতে ধানৰ বীজ বা তেনেকুৱা শস্যৰ বীজসমূহ তাতে থৈ দিছিল আৰু সেই বীজসমূহ বহুদিনলৈ সতেজ হৈ আছিল ঠিক একেদৰে আমি সকলোৱে জানো যে গাঁৱৰ মানুহে পানী খাবৰ বাবে আগতে মাটিৰ পাত্ৰ ব্যৱহাৰ কৰিছিল যাতে পানীখিনি সতেজ বা শীতল হৈ থাকে তাৰ উপৰিও গ্ৰাম্যাঞ্চলৰ লোকসকলে তামোল বা তেনেকুৱা জাতীয় সামগ্ৰীসমূহ বহুদিনলৈ সতেজ কৰি ৰাখিবৰ বাবে মাটিত গাঁত খান্দি পুতি থৈছিল আৰু মাটিৰ সতেজতা গুণে সেই সামগ্ৰীসমূহ বহুদিনলৈ সংৰক্ষণ কৰি ৰাখিছিল তাৰ উপৰিও গ্ৰাম্যাঞ্চলৰ বিভিন্ন লোকসকলে
গ্ৰাম্যাঞ্চলৰ বিভিন্ন লোকসকলে বা কিছুমান নিৰ্দিষ্ট জনগোষ্ঠী বা জনজাতিৰ লোকে বিভিন্ন ধৰণৰ পৰম্পৰাগত পদ্ধতিৰে তেওঁলোকে মাটিক সতেজ হিচাপে ব্যৱহাৰ কৰিছিল। তেওঁলোকে বিভিন্ন ধৰণৰ খাদ্য মাটিত পুতি সংৰক্ষণ কৰি ৰাখিছিল বহুদিনলৈ, আৰু এনেদৰে তেওঁলোকে মাটিক বিভিন্ন ধৰণে ব্যৱহাৰ কৰিছিল। মই যিহেতু উল্লেখ কৰিছোঁৱেই যে আমি বৰ্তমান সময়ত যিবিলাক মেচিন ব্যৱহাৰ কৰোঁ সামগ্ৰীসমূহ সতেজ কৰি ৰাখিবলৈ, সেই মেচিনসমূহে বায়ুমণ্ডলক বিভিন্ন প্ৰকাৰে ক্ষতিসাধন কৰে। সেয়েহে আমি এই প্ৰকল্পটি প্ৰস্তুত কৰি থাকোঁতে